বিকৰ ৰোগত আক্ৰান্ত হৈ সৰ্বশান্ত হোৱা চাবুৱাৰ বুলন দত্ত আজিৰ দিনত সফল ব্যৱসায়ী। জীৱনত হাৰ নামানি আচাৰ ব্যৱসায়েৰে নতুন জীৱন পালে বুলনে। এইগৰাকী চাবুৱাৰ বুলন দত্ত। বুলন দত্ত আজি হাজাৰজনৰ বাবে আদৰ্শ প্ৰেৰণা। আজিৰ পৰা কিছু বছৰৰ পূৰ্বে বুলন আক্ৰান্ত হৈছিল দুৰাৰোগ্য বিকৰ ৰোগত। দুয়োটা কিডনীয়ে বিকল হৈ পৰিছিল তেওঁৰ। চিকিৎসা কৰি কৰি ভাগৰি পৰিল। কিডনী ট্ৰান্সপ্লাণ্ট কৰিবলৈ হেৰুৱালে সকলো। মাটি বাৰী সকলো বিক্ৰী কৰি বুলন হৈ পৰিল সৰ্বশ্ৰান্ত। কিন্তু সকলো হেৰুৱায়ো ভাগি নপৰিল বুলন। পত্নী আৰু পুত্ৰক সাৰথি কৰি এক নতুন জীৱন আৰম্ভ কৰাৰ কথা চিন্তা কৰিলে তেওঁ। কিডনী ট্ৰান্সপ্লাণ্ট কৰি বহিৰাজ্যৰ পৰা ঘূৰি আহি ঘৰতে আৰম্ভ কৰিলে আচাৰৰ ব্যৱসায়। ঘৰতে জন্ম দিলে এটা সৰু উদ্যোগ। চাবুৱাৰ বিভিন্ন ঠাইৰ পৰা আম, কঁঠাল, জলকীয়া আদি সকলো শাক পাচলি, ফল মূল গোটাই আনি আচাৰ প্ৰস্তুত কৰিবলৈ ধৰিলে ঘৰতে। বুলনক সহায় কৰিলে পত্নীয়ে। বুলনে ঘৰতে প্ৰস্তুত কৰা তেওঁৰ আচাৰত এক সুকীয়া সোৱাদ দিবলৈ চেষ্টা কৰিলে আৰু লাহে লাহে বুলনৰ এই আচাৰ হৈ পৰিল বেছ জনপ্ৰিয়। বুলনৰ আচাৰে বজাৰ দখল কৰিবলৈ ল'লে চাবুৱাত। চাবুৱাৰ অলিয়ে গলিয়ে জনপ্ৰিয় হৈ পৰিল বুলনৰ থলুৱা আচাৰ। বৰ্তমান বুলনৰ এই আচাৰ অসমৰ লগতে বহিৰাজ্য আৰু বিদেশী ৰাষ্ট্ৰতো বিক্ৰী হৈছে। ১৬ চনত ঘৰৰ পৰাই আৰম্ভ কৰা বুলনৰ এই ব্যৱসায় আজি বহুদূৰ আগুৱাই গ'ল। বুলনৰ ঘৰুৱা আচাৰৰ উদ্যোগত জড়িত হৈ পৰিল গাঁৱৰ অন্য পুৰুষ মহিলাও। সকলোৱে মিলি প্ৰস্তুত কৰিলে এই আচাৰ। এই আচাৰ আজিৰ দিনত হৈ পৰিছে সৰ্বজন সমাদৃত। বুলনবেৰীৰ পৰা প্ৰস্তুত হোৱা আচাৰে বৃহৎ বজাৰ দখল কৰিবলৈ সক্ষম হ'ল। অসমৰ লগতে বহিৰাজ্যলৈও ৰপ্তানি হৈ এতিয়া বুলনবেৰীৰ আচাৰ। বুলনবেৰীৰ আচাৰত এক অনন্য সোৱাদ পাইছে গ্ৰাহকে। বুলনবেৰীৰ পৰা এতিয়া দৈনিক ভিন্ন সোৱাদৰ আচাৰ প্ৰস্তুত হ'ব ধৰিছে। অশেষ সংগ্ৰামৰ মাজেৰে যাত্ৰা আৰম্ভ কৰা বুলনৰ এই যাত্ৰাত সহযোগ কৰিছে পত্নী বিস্মিতাই। গাঁৱৰ মহিলাসকলেও সহযোগিতা আগবঢ়াইছে বুলনক। একেলগে মিলি প্ৰস্তুত কৰিছে আচাৰ, পেকেটিঙো কৰিছে ঘৰতেই। এই ব্যৱসায় আৰম্ভ কৰাৰ সময়ত বুলনৰ হাতত মূলধন বুলিবলৈ বিশেষ একো নাছিল। চিকিৎসা কৰি সৰ্বশ্ৰান্ত হোৱা বুলনৰ হাতত আছিল মাত্ৰ 1300 টকা আৰু সেই 1300 টকাৰেই বুলনে দেখিছিল অজস্ৰ সপোন। মোৰ দোকানখনৰ নাম হৈ গ'ল বুলনবেৰী। আমাৰ নিজৰ প্ৰডাক্ট হয়। আমাৰ ইয়াত চব ধৰণৰ আচাৰ পাব। আপুনি ইয়াত চব নেচাৰেল আচাৰ পাব। ইয়াত যি পায় আহি আপুনি টেষ্ট ল'ব পাৰে। আমাৰ শ্বহীদ মাৰ্কেটত আছে, চাবুৱা শ্বহীদ মাৰ্কেটত। সঁচা অৰ্থত বুলন দত্ত স্বনিয়োজনৰ এক উৎকৃষ্ট নিদৰ্শন। বুলনে বুজালে হাজাৰজনক সংগ্ৰাম কি, পৰাজয় নিশ্চিত হোৱাৰ পিছতো জয়ী কেনেকৈ হ'ব পাৰি তাকো শিকালে বুলনে। হাজাৰজনৰ বাবে আজি বুলন দত্ত হৈ পৰিল আদৰ্শ। বেমাৰটো কিডনী বেয়া হোৱা 2007 চনৰ পৰা মোৰ বেয়া হ'ল। প্ৰথম মোৰ কিডনী দিলে ডাঙৰ দাদাই 2011 চনৰ 2 ফেব্ৰুৱাৰীত মোৰ ট্ৰান্সপ্লাণ্ট হৈছিলে। এতিয়া কি হ'ল, মোৰ দৰৱ খাব নোপোৱাৰ কাৰণে মোৰ কিডনীটো আকৌ বেয়া হৈ গ'ল। তাৰপিছত নেক্সট হৈ গ'ল আমাৰ 2016 চনৰ জুন মাহৰ 29 জুনত আমাৰ ট্ৰান্সপ্লাণ্ট হ'ল। ট্ৰান্সপ্লাণ্ট হৈ অহাৰ পিছত আমি অসমলৈ ঘূৰি আহিছোঁ। আমি এই জুন জুলাই আগষ্ট মাহ অহাৰ পিছত আমাৰ কি হ'ল, পইচা পাতিও নাই, আমাৰ ঘৰ চৰ চব বিক্ৰী হৈ গ'ল। আমি যোনটো ঘৰত আছিলোঁ ভাড়া ঘৰত আছিলোঁ। তাৰপিছত কি কৰিম আকৌ, আমি চলিবৰ কাৰণেতো লাগিব। আমাৰ লগত পইচা আছিলে, মোৰ লগত মাত্ৰ 1330 টকা পইচা আছিলে। সেই 1330 টকাই দেওবাৰে দিন এটাত
মই ডিব্ৰুগড় তিনিচুকীয়া বৰবজাৰত গৈ প্ৰথম দিনা আনিলোঁ কচুৱা ঢেকীয়া এইবোৰ ঔটেঙা চৌটেঙা আনিছিলোঁ, এইবোৰ বিকি 600 টকা লাভ হ'ল, 600 পৰা 6000 লাভ হ'ল, এনেকৈ কৰি কৰি লাষ্টত এইখিনি তাৰপিছতে বনোৱা চব আচাৰ, তাৰপৰাহে আচাৰ সৃষ্টি হ'ল। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।